সমগ্র দেশতে কংগ্রেছ পরিয়ালৰ সদস্য সকলে একলগ হৈ ৰাতিপুৱা 8টা বজাৰ পৰা আমি প্ৰতিবাদ কৰিছো আৰু অৱস্থান সত্যাগ্ৰহ কৰিছো অনশনো কৰিছো আমাৰ মূল বিষয়টো হ'ল এইটোৱে যে এই দিল্লীত বিজেপি চৰকাৰ অহাৰ পিছত আৰু বিজেপি চৰকাৰৰ মূল চালিকা শক্তি হিচাপে থকা নেপথ্যত থকা আৰ এছ এছে অতি তেওঁলোকৰ কাম কাজ তেওঁলোকৰ মনোবৃত্তি তেওঁলোকৰ আদৰ্শটোৱেই হ'ল যে সমাজৰ যিসকল আটাইতকৈ তলত অৱস্থান কৰা দুখীয়া সামাজিক সাংস্কৃতিক অৰ্থনৈতিকভাৱে অৱহেলিত দুৰ্বল অনুসূচিত জাতি জনজাতি দলিত হৰিজনসকলৰ বিৰুদ্ধে তেওঁলোকে চলাই অহা ক্ৰমাগত অত্যাচাৰ তেওঁলোকে মুখেৰে যদিও এই লোকসকলৰ কথা কয় আচলতে তেওঁলোকে সদায় ঘৰিয়ালৰ চকুলোটোকে কেৱল ভোট পাবৰ কাৰণে তেওঁলোকে সেই সকলো লোকৰ কথা কয় কিন্তু অন্য ক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ প্ৰতি বৈষম্যমূলক কাম কাজ চলাই আহিছে আনকি মহামান্য সুপ্ৰীম কোৰ্টত এই লোকসকলক ৰক্ষণাবেক্ষণ দিবৰ কাৰণে তেওঁলোকে উপযুক্তভাৱে যুক্তি দাঙি ধৰিব পৰা নাই ফলত মহামান্য সুপ্ৰীম কোৰ্টৰ যিটো শেহতীয়া নিৰ্দেশ সেই নিৰ্দেশটো এই দলিত লোকসকলৰ স্বাৰ্থৰ পৰিপন্থী তাৰ প্ৰতিবাদ কৰিবৰ কাৰণে যিটো ভাৰত বন্ধ হৈছিলে তাত 9জনকৈ দলিত লোকসকলক অনুসূচিত জাতিৰ দুৰ্বল লোকসকলক গুলিয়াই হত্যা কৰা হৈছে ইয়াৰ বিৰুদ্ধে কংগ্ৰেছ দলে সমগ্ৰ দেশতে প্ৰতিবাদ কৰিছে আৰু আজি এই প্ৰতিবাদৰ এটা দিশ আমি সকলো আহি ইয়াত আচলতে আজিৰ এই পৰিৱেশটো আজিৰ হাংগাৰ ষ্ট্ৰাইক গোটেই ভাৰতবৰ্ষজুৰি আমাৰ নেতা দলৰ সভাপতি ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বত অনুষ্ঠিত কৰিবলগীয়া পৰিস্থিতি এইকাৰণে আহিল যে তেওঁলোকে যেতিয়া সুপ্ৰীম কোৰ্টত অনুসূচিত জাতি জনজাতিসকলে পাই অহা অধিকাৰ আইনক ডাইলুট কৰাৰ যি প্ৰচেষ্টা চলাইছিল তাৰ প্ৰতিবাদত যোৱা কিছুদিন আগতে পিছপৰা জনগোষ্ঠীৰ লোকসকলে লগ লাগি ভাৰত বন্ধ দিছিল গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এটা সংগ্ৰাম চলাইছিল আৰু এই সংগ্ৰামক মষিমূৰ কৰাৰ কাৰণে অধিকাৰ বিচাৰি যোৱা লোকসকলক তেওঁলোকে গুলিয়াই হত্যা কৰি কি প্ৰতিপন্ন কৰিব খুজিছে আমি নতুনকৈ অধিকাৰ একো বিচৰা নাই জনজাতি অনুসূচিত জাতি পিছপৰা শ্ৰেণীৰ লোকসকলে পাই থকা অধিকাৰখিনিক তেওঁলোকে কণ্টিনিউ কৰিব লাগে কিন্তু তেওঁলোকে আজি বিজেপিৰ চৰকাৰখনে আৰ এছ এছৰ মন্ত্ৰণাত তেওঁলোকে গোটেই ভাৰতবৰ্ষজুৰি যি অসহিষ্ণুতাৰ পৰিৱেশ ৰচনা কৰিছে সেইটো অকল বিশেষ ধৰ্মীয় লোকসকলৰ ওপৰতে ভাল নাথাকিল অনুসূচিত জাতি জনজাতি পিছপৰা শ্ৰেণীৰ লোকসকল আটাইবিলাক হিন্দু যদি তেওঁলোকৰ হিন্দুত্বই যদি তেওঁলোকৰ লক্ষ্য আৰু উদ্দেশ্য আছিল তাতোতো তেওঁলোকে ছাকচেছফুল হোৱা নাই কোটি কোটি অনুসূচিত জাতি জনজাতি আৰু পিছপৰা শ্ৰেণীৰ লোকক তেওঁলোকে আজি তেওঁলোকৰ অধিকাৰৰ পৰা বঞ্চিত কৰিব খুজিছে মই আজি অনুসূচিত জাতি জনজাতি পিছপৰা শ্ৰেণীৰ ৰাইজক আহ্বান জনাব বিচাৰিছোঁ আপোনালোকৰ জৰিয়তে আগন্তুক দিনত যি কাৰ্যসূচী লোৱা হয় নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে আমাক অন্যায় আৰু অত্যাচাৰ কৰাৰ কাৰণে হত্যা কৰাৰ কাৰণে যদি কাৰ্যসূচী লোৱা হয় কোনে কি ৰাজনৈতিক দলত অৰাজনৈতিক সংগঠনত আছে সেইটো মূল কথা নহয় আপোনালোকে একত্ৰিতভাৱে ওলাই আহক আজি আমাৰ অধিকাৰ খৰ্ব কৰিছে কাইলৈ অন্যৰ অধিকাৰ খৰ্ব কৰিব যি হওক যিবিলাক সাংবিধানিক অধিকাৰ আছে তেওঁলোকে খৰ্ব কৰিব তেওঁলোকে লাহে লাহেকৈ এদেও দুদেওকৈ লোটা নিয়াৰ চেও কৰি মানুহক যি প্ৰাপ্যৰ পৰা বঞ্চিত কৰিছে আমি কংগ্ৰেছে ৰাহুল গান্ধীৰ নেতৃত্বত তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু অনুসূচিত জাতি জনজাতি পিছপৰা শ্ৰেণীৰ লোকসকলক মাৰ বান্ধি থিয় হৈ তেওঁলোকৰ অন্যায় অত্যাচাৰৰ বিৰুদ্ধে সংগ্ৰামত এক হ'বলৈ আহ্বান জনাইছোঁ অধিকাৰ সাংবিধানিক অধিকাৰ ভোগ কৰি আছে এইটো তেওঁলোকে নাইকিয়া কৰিব বিচাৰিছে আৰু তেওঁলোকে কাইলৈ আপোনালোকে একো আচৰিত নহ'ব একো আচৰিত নহ'ব।